হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 গুৱাহাটী প্ৰাইভেট জব ভেকেঞ্চি ফাইনেন্স বেংক জব। তো গুৱাহাটী ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে আৰু বহুকেইটা লোকেশ্যনত আজি প্ৰাইভেট জবৰ পোষ্টসমূহ মুকলি কৰিছে, যিসমূহ লৈ আহিছোঁ বহুকেইটা লোকেশ্যনৰ পোষ্ট লৈ আহিছোঁ। ফাইনেন্স বেংকত পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ফাইনেন্স বেংকৰ জব কৰিব বিচাৰে, যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ যিসমূহ ইনফৰমেশ্যন সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা লোন অফিচাৰ মাইক্ৰ' বেংকিং ইণ্ডিভিজুৱেল লোন। তো পোষ্টটো মুকলি কৰা হৈছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা লোন অফিচাৰ মাইক্ৰ' বেংকিঙৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত। প্ৰথমৰ পোষ্ট মুকলি কৰা হৈছে নাৰেংগী লোকেশ্যনত। ইয়াতে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 1 বছৰ চেলছ MFI ছেক্টৰ গ্ৰুপ লোন আৰু ইণ্ডিভিজুৱেল লোন। তো এইখিনিৰ ওপৰত আপোনালোকৰ 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা সকলে আবেদন কৰিব পাৰিব। মেণ্ডেটৰী 2 হুইলাৰ ৰিকুৱেষ্ট। তো পোষ্টটোৰ কাৰণে যিহেতু ঘূৰা পকা কৰিব লাগিব, ফাইনেন্সৰ জব হয় কাৰণে, তো সেইবাবে আপোনালোকক দুচকীয়া বাহন থকাটো মেণ্ডেটৰী, বাধ্যতামূলক দুচকীয়া বাহন থাকিব লাগিব। বাইক বা স্কুটি আপোনালোকৰ থাকিব লাগিব। জব ডেছক্ৰিপশ্যনখিনি ইয়াতে গোটেইখিনি মেনশ্যন কৰা হৈছে, ভালদৰে পৰা পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। Salary as per industry standard plus other facility as per bank policy। তো যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকক দিয়া হ'ব। তাৰ লগতে বেংকৰ পলিচি আণ্ডাৰত যিসমূহ ফেচিলিটি আপোনালোকে পাব লাগে গোটেই ফেচিলিটিসমূহ দিয়া হ'ব। জব লোকেশ্যন হৈছে নাৰেংগী, অসম। এই পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 15 মাৰ্চলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে মালিগাঁও লোকেশ্যনত। ইয়াৰ কাৰণে চেম 1 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে চেলছৰ ওপৰত MFI ছেক্টৰ গ্ৰুপ লোন আৰু ইণ্ডিভিজুৱেল লোনৰ ওপৰত। আৰু এই পোষ্টটোৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যন কৰা সকলে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণেও দুচকীয়া বাহন থাকিব লাগিব। তো জব ডেছক্ৰিপশ্যনখিনি ইয়াতে দিয়া হৈছে, গোটেইখিনি পঢ়ি চাই ল'ব। চেলাৰী পেকেজটো ওপৰৰ প্ৰথম পোষ্টটোৰ সৈতে ছেকেণ্ড পোষ্টটোৰ চেলাৰী পেকেজ ছেম। ইয়াতে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীৰ লগতে বেংক পলিচি আণ্ডাৰত ফেচিলিটিসমূহ যিমানসমূহ আপোনালোকে পাব লাগে গোটেই ফেচিলিটিসমূহ দিয়া হ'ব। জব লোকেশ্যনটো হৈছে মালিগাঁও। এই পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, যিসকলে মালিগাঁৱৰ কাৰণে আবেদন কৰিব বিচাৰে, তো ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট 15 মাৰ্চলৈকে দিয়া হৈছে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা ফাইনেন্স প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত। এই পোষ্টটো মুকলি কৰিছে এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ আৰু ছিনিয়ৰ চেলছ অফিচাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে। জব লোকেশ্যন তেজপুৰ, গোলাঘাট আৰু যোৰহাট। তো তেজপুৰত 2টা ভেকেঞ্চি মুকলি কৰা হৈছে, গোলাঘাটত 1টা আৰু যোৰহাটত 1টা। আপাৰ আছাম ক্লাষ্টাৰ। তো এই পোষ্টকেইটা মুকলি কৰা হৈছে এই লোকেশ্যনত। যদি আপোনালোকে এই লোকেশ্যনত জব বিচাৰি আছে, অন্নপূৰ্ণা ফাইনেন্স প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত যিসকলে জব কৰিব বিচাৰে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। প্ৰডাক্টটো হৈছে BL, PL, HCL, LAP। কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন মেণ্ডেটৰী, গ্ৰেজুৱেশ্যন কৰা হ'বই লাগিব। তো গ্ৰেজুৱেশ্যন কৰা সকলে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ 1 পৰা 5 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে উইথ
must have a knowledge of mortgage loan. তো knowledge থাকিব লাগিব mortgage loanৰ ওপৰত দৰমহাটো কম্পেটি ষ্টেণ্ডাৰ্ডৰ আন্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 মাৰ্চলৈকে 14 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই দেখতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জীৱন জ্যোতি হস্পিটেল সোনোলজিষ্ট আৰু ৰেডিঅলজিষ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে তো এই পোষ্টটো মুকলি কৰা হৈছে জীৱন জ্যোতি হস্পিটেলৰ ফালৰ পৰা এটা দুটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে সোনোলজিষ্ট আৰু সেকেন্ড পোষ্টটো হৈছে ৰেডিঅলজিষ্ট জব লোকেশনটো হৈছে ঢেকিয়াজুলি আৰু শোণিতপুৰ ডিস্ট্ৰিক্ট তো এই দুটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে ঢেকিয়াজুলি সকলে যি সকলে ইন্টাৰেষ্টেড হয় ঢেকিয়াজুলিত আবেদন কৰিবৰ কাৰণে তো তেওঁলোকে ঢেকিয়াজুলিৰ কাৰণে আবেদন কৰি ল'ব পাৰিব বাকি শোণিতপুৰ ডিস্ট্ৰিক্টত মুকলি কৰা হৈছে তো শোণিতপুৰৰ কাৰণে যি সকল ইন্টাৰেষ্টেড হয় তেওঁলোকে শোণিতপুৰৰ কাৰণে আবেদন কৰি ল'ব ফেচিলিটি জীৱন জ্যোতি হস্পিটেল জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 14 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাস্টমাৰ কেয়াৰ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে গুৱাহাটী লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে এজ লিমিট উইদিন 30 ইয়াৰ্স বিচৰা হৈছে তো 30 বছৰ যোন সকল ক্যান্ডিডেট তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু কোৱালিফিকেশন গ্ৰেজুৱেট উইথ ষ্ট্ৰং কমিউনিকেশন স্কিল ইন লোকেল ল্যাঙ্গুৱেজ হিন্দী এণ্ড ইংলিছ বিচৰা হৈছে তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট কৰা ক্যান্ডিডেট বিচাৰিছে লগতে ষ্ট্ৰং কমিউনিকেশন স্কিল জানিব লাগিব ইয়াৰ লগতে লোকেল ল্যাঙ্গুৱেজ হিন্দী আৰু ইংলিছ এই দুটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব প্ৰিফেড এক্সপেৰিয়েন্স দিয়া হ'ব যোন সকলৰ এইখিনি ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফেড পাই যাব যি সকলৰ লজিষ্টিক কুৰিয়াৰ টেলিকম ৰেলেভেন্ট ইণ্ডাষ্ট্ৰি উইথ বেকেণ্ড এক্সপোজাৰ এণ্ড কাস্টমাৰ হেণ্ডলিং অভাৰ ফোন ইমেইল হোৱাটছআপ লগতে অপটিকেল ইণ্ডাষ্ট্ৰি এক্সপেৰিয়েন্স ইজ অলৱেজ ওয়েলকাম তো যি সকলৰ এইখিনি ইণ্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ফাৰ্স্ট প্ৰিফাৰেন্স দিয়া হ'ব যোন সকল অপটিকেল ইণ্ডাষ্ট্ৰি এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে ফাৰ্স্ট প্ৰিফাৰেন্স পাই যাব স্যালাৰি 20 ৰ পৰা 24000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 13 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ সেলছ এণ্ড মাৰ্কেটিং সিমেন্ট ইণ্ডাষ্ট্ৰি এই পোষ্টটো মুকলি কৰিছে সিমেন্ট ইণ্ডাষ্ট্ৰি ফালৰ পৰা এক্সিকিউটিভ সেলছ এণ্ড মাৰ্কেটিংৰ বিভাগত জব লোকেশনটো হৈছে লংকা হুজাই মৰিগাঁও নগাঁও আৰু কাৰ্বি আংলং তো এইকেইটা লোকেশনৰ কাৰণে সিমেন্ট ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰিছে তো যি সকলে মৰিগাঁও আৰু নগাঁও লোকেশনত জব বিচাৰি থাকে আপোনালোকে যদি আগ্ৰহী হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন MBA ইন মাৰ্কেটিং সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ সিমেন্ট সেলছ বিল্ডিং মেটেৰিয়েলছ ইণ্ডাষ্ট্ৰিৰ ওপৰত বিচৰা হৈছে তো যি সকলৰ এক্সপেৰিয়েন্স আছে 2 পৰা 3 বছৰ বিল্ডিং মেটেৰিয়েলছ সেলছ বা সিমেন্ট সেলছ ইণ্ডাষ্ট্ৰিৰ ওপৰত তো তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কি ৰিক্ৰুটমেন্ট এই পোষ্টৰ কাৰণে কি বিচৰা হৈছে গুড নলেজ অফ লোকেল মাৰ্কেট এণ্ড ডিলাৰ নেটৱৰ্ক strong communication and negotiation skill ability to achieve sales target two-wheeler prepared for market visit তো এইখিনি আপোনালোকৰ স্কিল বিচৰা হৈছে পোষ্টৰ কাৰণে যদি আবেদন কৰিব বিচাৰে আপোনালোকৰ দুচকীয়া বাহন থাকিব লাগিব যি সকলৰ দুচকীয়া বাহন আছে তেওঁলোকে মাৰ্কেট ভিজিট কৰিব লাগিব আৰু তেওঁলোকক প্ৰিফেড দিয়া হ'ব
ইমিডিয়েট জইনাৰ সকলে প্ৰিপেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 মাৰ্চলৈকে পোষ্ট যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্ট মুকলি কৰিছে পিএম চিৰি কেন্দ্ৰীয় বিদ্যালয় চিআৰপিএফ জিসি আমেৰিগোক part-time contextual teacher academy season 2026 and 27 তো এই পোষ্টটো মুকলি কৰা হৈছে পিএম চিৰি কেন্দ্ৰীয় বিদ্যালয় চিআৰপিএফৰ বিদ্যালয় ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে part-time contextual teacher বিভাগত পোষ্ট মুকলি কৰা হৈছে তো যিসকলে part-time বা contextualত জব কৰিব বিচাৰে শিক্ষকৰ বিভাগত তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে সাবজেক্ট সমূহ হৈছে ইংলিশ হিন্দী ম্যাথছ বায়োলজি কম্পিউটাৰ সায়েন্স ফিজিক্স কেমিষ্ট্ৰি ইকোনমি কমাৰ্চ হিষ্টৰী আৰু জিঅগ্ৰাফি তো এই সমূহ সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তো ইন্টাৰেস্টেড পাৰসন সকলে আবেদন কৰি ল'ব যিসকল এলিজিবল হয় তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে টিজিটি শিক্ষকৰ বিভাগত ইংলিশ হিন্দী সংস্কৃত ম্যাথছ সোশ্যাল সায়েন্স আৰু সায়েন্স পঢ়াব পৰাকৈ টিজিটি শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে পোষ্ট আছে পিআৰটি এণ্ড আদাৰ পোষ্ট পিআৰটি শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে লগতে বেলেগ পোষ্টটো মুকলি কৰিছে যেনে কাউন্সিলৰ স্পেশাল এডুকেটৰ নাৰ্ছ ভোকেশনাল ইনষ্ট্ৰাক্টৰ মিউজিক পাৰফৰ্মিং আৰ্ট ক্ৰাফট স্পৰ্ট বাস্কেটবল খো টাইকাণ্ডো তো এই সমূহ খেল শিকাব পৰাকৈ শিক্ষকৰ বিভাগত ইনষ্ট্ৰাক্টৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে পোষ্ট আছে এটিএল ভোকেশনাল ল্যাব ইনষ্ট্ৰাক্টৰ তাৰ পিছতে আছে কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ যোগা ইনষ্ট্ৰাক্টৰ আসামিজ ল্যাঙ্গুৱেজ টিচাৰ তো এই সমূহ পোষ্ট মুকলি কৰা হৈছে তো বহুকেইটা পোষ্ট মুকলি কৰিছে যিসকল ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু এই পোষ্টসমূহৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব আপোনালোকক 16 মাৰ্চত মনডে দিনা আন্ডাৰ 30 ৰ পৰা ইন্টাৰভিউ আৰম্ভ হ'ব সেই স্কুলখনতে তো যিসকল আগ্ৰহী হয় ডেটৰ মতে গৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব আপোনালোকে যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে এই পোষ্টটো আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব ডকুমেন্ট সাবমিশন application form with complete document must be submitted to the school office on before 15 March 2026 2:30 p.m. তো যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে তেওঁলোকে কমপ্লিট এপ্লিকেশন ফৰ্ম ইয়াতে যিখন এপ্লিকেশন ফৰ্ম দিয়া হ'ব মই আপোনালোকক দেখাই দিম কোড এপ্লিকেশন ফৰ্মখনকে ডাউনলোড কৰিব পাৰিব তো সেই এপ্লিকেশন ফৰ্মখন কমপ্লিট ফিল কৰি পেলাই আৰু লগতে আপোনালোকৰ যিসমূহ ডকুমেন্ট কমপ্লিট ডকুমেন্টসমূহ নি পেলাই 15 মাৰ্চৰ আগত স্কুলৰ অফিচত আপোনালোকে জমা দিব লাগিব তে পোষ্টৰ বিষয়ে এপ্লিকেশন ফৰ্ম লগতে কোৱালিফিকেশনৰ ভিজিট গুটে পোষ্টৰ বিষয়ে ভালদৰে যদি আপোনালোকে জানিব বিচাৰে ইয়াতে এটা ওয়েবসাইট দিয়া হৈছে আপোনালোকে ওয়েবসাইটটোত ক্লিক কৰি তে পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব ভিডিঅ ডেসক্ৰিপচনত ওয়েবসাইটটো দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব লগতে তাতে এপ্লিকেশন ফৰ্মখন আপোনালোকে পাই যাব ডাউনলোড কৰি ল'ব আৰু এটা কিছুমান নোটস দিয়া হৈছে আপোনালোকে নোটছসমূহ ভালকে বা পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰাইট বাৰ্গেনাৰ জুনিয়ৰ স্কুল তো এই পোষ্টটো মুকলি কৰা হৈছে ব্ৰাইট বাৰ্গেনিং জুনিয়ৰ স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ফিমেল ট্ৰেইনড যোগা টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে তো যিসকল আবেদন কৰিব বিচাৰে যিসকলে ইন্টাৰেস্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টটোৰ কাৰণে অনলি ফিমেল সকলেহে আবেদন কৰিব যোগা টিচাৰৰ কাৰণে অনলি ফিমেল সকলে আবেদন কৰিব মেল সকলে আবেদন নকৰিব যিসকল ইন্টাৰেস্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 মাৰ্চলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে
আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ